গৰিমা, মই জুবিন। তোমাৰ মৰমৰ গল্ডি মোৰ আহিব মন নাছিল নহয়। জোৰ কৰিহে লৈ আহিলে। তোমালৈ বৰকৈ মনত পৰিছে অ'। তোমাৰ লগত যে কাজিয়া কৰি ঘৰৰ তলৰ মহলাৰ সেই চোফাখনত শুই থাকোঁহি, সেই চোফাখনলৈ মোৰ বৰ মনত পৰিছে অ' গৰিমা। তুমি যেতিয়া মোৰ শীতল কফিনটোত মূৰটো গুজি হুক হুকাই কান্দিছিলা, মই বহুত কষ্ট পাইছিলোঁ। মোৰ মৰমৰ পোৱালীকেইটা ৰেম্বো, ইকো, মায়া যেতিয়া মোক শেষ বিদায় দিবলৈ আহিছিল, মোৰ বুকুখনত শোকে খুন্দা মাৰি ধৰিছিল। মোৰ খাৰঘুলিৰ সেই ঘৰটো আধৰুৱা হৈ ৰ'লো, তোমাক দি আহিলোঁ। পাৰিলে সম্পূৰ্ণ কৰিবাচোন গৰিমা। মোৰ বহুত ভাল লাগিছে তুমি মোৰ কথাষাৰ ৰাখি শিৰত সেন্দুৰ সজাই মোৰ হৈ গোটেই অসমখনত প্ৰতিনিধিত্ব কৰি আছা। চাবা কিন্তু, মোক মৰম কৰা, মোক ভাল পোৱা শ শ অনুৰাগীয়ে এতিয়া মই বুলি তোমাকেই চাব। তুমি এটা কথা মন কৰিছানে গৰিমা? মই যে কৈছিলোঁ মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই, মই মুক্ত, সেই কথাষাৰ কিন্তু প্ৰমাণ হৈ গ'ল। বিভিন্ন জাতি জনজাতি, বিভিন্ন ধৰ্মৰ মানুহ যিয়ে মোক ভাল পায়, যি মোৰ অনুৰাগী, মোৰ শেষ যাত্ৰাত আহি তাকেই প্ৰমাণ কৰি দিল। জুবিন দা নাই নাই বুলি ইমান দুখ নকৰিবাচোন। মই ক'তো যোৱা নাইতো, সেই সোণাপুৰতে আছোঁ দেখোন। অলপমান জিৰণিহে লৈছোঁ। মোৰলৈ বেছিকৈ মনত পৰিলে তালৈকে আহিবাচোন। মায়াবিনী গানটো খুব মৰমেৰে গাবা, মোক তাতেই লগ পাবা।